মোক পূজাত ফ্ৰক এটা কিনি দিবা। হেৰু, মই তোক নতুন কাপোৰেই কিনি দিম নে বাপেৰে যিকেইটকা হাজিৰা কৰি পইচা পায় সেইকেইটকাই আমি মিঠাতেল কিনিয়ে খাম, আলু কিনিয়ে খাম নে দাইল কিনিয়ে খাম, তই নিজে ক ৱাই। হ'ব দে, আগতে কিনি থোৱা পুৰণা নতুন চোলা এটাকে পিন্ধি যাবি পূজালে তই আই। মই দেখিবি দেখোনে নহয় অ' মা, মোৰ লগৰ চবেই পূজাত নতুন নতুন চোলা কাপোৰ লৈছে, ফ্ৰক লৈছে। মোকো এটা লাগিছিলে অ' মা পূজাত পিন্ধি যাবলৈ। কিমানো পুৰণা পুৰণা চোলাবোৰকো পিন্ধি থাকিবা। তুমি তেনেকৈ কৈছা যেতিয়া হ'ব দিয়া, মা নালাগে কিনি দিব। দেউতাই যিকেইটকা পইচা পায় হয়ো হয় আমি তেল নিমখ কিনি খাওঁতেই পইচাকেইটা আমাৰ নোজোৰেই, খাবলৈকে নোজোৰে। মই যদি চোলাটো কিনো তেতিয়াহ'লে আমি যোন খাবলৈকে নাপাম। হ'ব দিয়া মা, তেতিয়াহ'লে মই পূজালৈ গ'লেও পুৰণা চোলাটাকে পিন্ধি যাম। হ'ব দিয়া মা, দুখ নকৰিবি আই। পইচা পালে তোক বাৰু নতুন চোলা এটা কিনি দিম বাৰু মই আই। এতিয়া সেই আগতে কিনি থোৱা পুৰণা চোলা এটাকে পূজালৈ পিন্ধি যাবি আই। আমাৰ নিচিনা দুখীয়া মানুহৰ কাৰণে পূজা নহয় ও আই, ধনী ধনী মানুহবিলাকৰ কাৰণেহে পূজা।